Rabbi a'udzubika min hamajatis sayatin wa a'udzubika rabbi an yahdurun. Bismillahir Rahmanir Rahim. Rabbi israhli sadri wa yassirli amri wa hlul 'uqdatam min lisani yafqahu qawli. Rabbi jidni 'ilman. Priyo darshokbindo, apnalok atailoke janaisu hanti borkhonor obibadan. Salamun alaikum. Apnalok sokolore uporot hanti borkhito hok. Alhamdulillah. আমার এই কোরআন অনুবাদ ও সরসার ধারাবাহিকতা মহান আল্লাহ ইতিমধ্যে আমাক কোরআন মজিদের 2 নং সূরা আল বাকারার 71 নং আয়াত অতিক্রম করাইছে ইনশাআল্লাহ আজি আমি আল বাকারা 72 নং আয়াতর পৰা আৰম্ভ কৰিম একেই ধারাবাহিকতা বনি ইসরাইলৰ কৌমক লৈ চলি আহি আছে ইতিমধ্যে গৰু জবহৰ যি ঘটনা পৰিঘটনা মহান আল্লাহে আমাক জনালে এই ঘটনা হেক হোৱাৰ পাছত মহান আল্লাহে পুনৰ কৈছে 72 নং আয়াতৰ পৰা বিসমিল্লাহিৰ ৰহমানিৰ ৰহিম ওয়া ইযা কতলতুম নাফসান ফাদাৰাতুম ফীহা ওয়াল্লাহু মুখৰিজুম মা কুনতুম তাকতুমুন ওয়া ইযা কতলতুম আৰু যেতিয়া তোমালোকে কতল কৰিছিলা হত্যা কৰিছিলা নাফসান এটা নাফসক এজন মানুহক যেতিয়া তোমালোকে হত্যা কৰিছিলা ফাদাৰাতুম ফীহা আৰু তাকে লৈ তোমালোকে এজনে আনজনক অপবাদ দিছিলা ওয়াল্লাহু মুখরিজুম মা কুনতুম তাকতুমুন আৰু আল্লাহে মুখরিজুন উলিয়াই আনে মা কুনতুম তাকতুমুন যি তোমালোকে গোপন কৰিছা অৰ্থাৎ মানুহ এজনক যে হত্যা কৰাৰ পিছত প্ৰকৃততে কোনে হত্যা কৰিছে সেই কথাটো গোপন কৰি এজনে আনজনৰ ওপৰত অপবাদ জাপি ধৰিছিলে কিন্তু আল্লাহে কৈছে যে তোমালোকে যি গোপন কৰিছা আল্লাহে তাক উলিয়াই আনে তাৰপিছত মহান আল্লাহে কৈছে ফাকুল না আল্লাহ কৰ্তৃপক্ষৰ তৰফৰ পৰা কোৱা গৈছে ফাকুল না তাৰপিছত আমি ক'লো যেতিয়া আমি ক'লো উদৰিবু হু আঘাত কৰা হু হু দি পেলাই এই ডেড বডি যিজনক ইতিমধ্যে হত্যা কৰা গৈছে সেই ডেড বডিটোক হু দি পেলাই ইয়াত বুজোৱা হৈছে উদৰিবু হু আঘাত কৰা তাক বিবাদিহা এটি অংশ তাৰে এটি অংশ লৈ এতিয়া এই অংশটো বুলি কোৱাৰ লগে লগে ইতিমধ্যে আমি সমাপ্ত হোৱা দেখিছোঁ যে গৰু জবহৰ এটা ঘটনা ইতিমধ্যে সমাপ্ত হৈছে গতিকে সেই জবহ কৰা গৰুৰ এটা অংশ লৈ ডেড বডিটোত মৃতদেহটোত আল্লাহে কৈছে যে আঘাত কৰা তাত উদৰিবু হু তাত আঘাত কৰা বিবাদিহা ইয়াৰ এটা অংশ লৈ কাজালিকা ইয়ুহইল্লাহুল মাউতা এনেদৰেই আল্লাহে জীৱিত কৰে ইয়ুহইল্লাহ আল্লাহে জীৱিত কৰে আল মাউতা মৃতৰ পৰা জীৱিত কৰে মহান আল্লাহে অৰ্থাৎ সেই মাংসৰ টুকুৰা এটা লৈ যেতিয়া মৃত দেহটোৰ ওপৰত আঘাত কৰি দিয়া গ'ল তেতিয়া মৃতদেহটো জীৱিত ৰূপ ল'লে বুলি মহান আল্লাহে কৈছে ৱায়ুৰিকুম আয়াতিহি আৰু তোমালোকক দেখুওৱা হৈছিল আয়াতিহি আল্লাহৰ এই নিদৰ্শনবোৰ লাআল্লাকুম তাকিলুন যাতে তোমালোকে চিন্তা কৰা প্ৰিয় দৰ্শকবৃন্দ আমি প্ৰথমতেই কৈছোঁ যে এই ঐতিহাসিক ঘটনা পৰিঘটনা বা কোৰআন মজিদৰ যিমান আয়াত আছে আয়াতবোৰৰ ওপৰত মহান আল্লাহে আমাক খুব সূক্ষ্মভাৱে আমাক বুজি চিন্তা কৰাৰ বাবে নিৰ্দেশ দিয়া আছে গতিকে এই ঐতিহাসিক ঘটনাবোৰৰ পৰা আমি ল'ব লগা শিক্ষা বা ঐতিহাসিক ঘটনাৰ লগত আজি আমাৰ বৰ্তমানৰ অৱস্থাৰ লগত আমি তুলনা কৰি চোৱা প্ৰয়োজন থাকে যদি আমি ঐতিহাসিক বা অতীতৰ মানুহবোৰে কৰা ভুলবোৰক আমি পুনৰাবৃত্তি কৰিছোঁ তেনেহ'লে তাৰ পৰা আমি পৰিশুদ্ধি হোৱাৰ চেষ্টা কৰা উচিত গতিকে ইতিমধ্যে মহান আল্লাহে যি ঘটনা এটা ক'লে যে এজন মানুহক তোমালোকে হত্যা কৰিছিলা হত্যা কৰাৰ পিছত তাক তোমালোকে লুকুৱাই ৰাখিছিলা তাৰপিছত মহান আল্লাহে মাংসৰ টুকুৰা এটা দি তাক আঘাত কৰিবলৈ ক'লে আঘাত কৰি মৃত মানুহজনক মহান আল্লাহে জীৱিত কৰি তুলিলে গতিকে এই দিশৰ পৰা আমি দুটা দিশ শিক্ষা ল'বলগীয়া আছে এটা প্ৰথম কথাটো হৈছে যে মহান আল্লাহে আমি যেতিয়া মৰিম তাৰ পৰা আমি পুনৰ আমাক যে আল্লাহে জীৱিত কৰাৰ ক্ষমতা আছে তাৰ এটা নিদৰ্শন বনি ইছৰাইলৰ কৌমক ইতিমধ্যে দেখুৱাই দিছে দ্বিতীয় কথাটো হৈছে আমাৰ যিমান আমি কথা গোপন কৰোঁ মহান আল্লাহে আমাৰ সেই গোপন কথাবোৰ উলিয়াই অনাৰ ক্ষমতা আছে গতিকে দুটা দিশ আমি ইয়াৰ পৰা শিকনীয় দিশ দুটা আছে গতিকে আমি চিন্তা কৰা উচিত তাৰপাছত মহান আল্লাহে কৈছে
যে ওয়ায়ুরিকুম আয়াতিহি আৰু তোমালোকক এই নিদৰ্শনসমূহ দেখুওৱা হৈছে লাআল্লাকুম তাকিলুন যাতে তোমালোকে চিন্তা কৰা সুম্মা ফাসাদ কুলুবুকুম তাৰ পাছত ফাসাদ কুলুবুকুম তোমালোকৰ কলবসমূহ তোমালোকৰ অন্তৰসমূহ কাসা কঠোৰ হৈ গ'ল মিম বাদি জালিকা এই ঘটনাটো দেখুওৱাৰ পাছতো তোমালোকৰ অন্তৰবোৰ কঠোৰ হৈ গ'ল ফাহিয়া কাল হিজাৰাতি অন্তৰ কেনেকুৱা ফাহিয়া কাল হিজাৰাতি এটা পাথৰৰ দৰে কঠোৰ হৈ গ'ল আৰু আছাদু কাছৱাতান অথবা সেই পাথৰতকৈ অধিক বেছি কঠোৰ হৈ গ'ল তোমালোকৰ অন্তৰবোৰ তাৰপিছত মহান আল্লাহে কৈছে ৱাইন্না মিনাল হিজাৰাতি লামা তাতাফাজ্জারু মিনহুল আনহারু ৱাইন্না মিনাল হিজাৰাতি আৰু নিশ্চয় এই পাথৰসমূহৰ পৰা লামা তাতাফাজ্জারু মিনহু তাৰ পৰা ওলাই আহে কি ওলাই আহে আল আনহাৰ অসংখ্য নদ নদী পাথৰৰ ফাটি পাথৰৰ পৰা ওলাই আহে বুলি মহান আল্লাহে কৈছে কিছুমান পাথৰ এনে পাথৰ আছে যিবোৰ পাথৰ ফাটি বা ভাঙি তাৰ পৰা অসংখ্য নদ নদী ওলাই আহে বুলি কৈছে তাৰপাছত মহান আল্লাহে কৈছে ৱাইন্না মিনহা লামা আৰু তাৰ মাজত এনে কিছুমানো পাথৰ আছে ইয়াচাক্কাকু যি ফাটি যায় ফা ইয়াখৰুজু মিনহু আৰু তাৰ পৰা ওলাই আহে আল মাউ পানী ওলাই আহে গতিকে দুই ধৰণৰ পাথৰৰ বিষয়ে মহান আল্লাহে কৈছে প্ৰথমবিধ কৈছে যে তাৰ পৰা ফাটি অসংখ্য নদ নদী ওলায় আৰু কিছুমান পাথৰ ফাটি যায় তাৰ পৰা কিছু পানী ওলায় তাৰপিছত মহান আল্লাহে তৃতীয় এক প্ৰকাৰ পাথৰৰ বিষয়ে কৈছে যে ৱাইন্না মিনহা আৰু তাৰ ভিতৰত তাৰ মাজত এনেকুৱাও আছে লামা ইয়াহবিতু যিবোৰ ইয়াহবিতু নামি আহে এই হুবুত হুবুত এই হুবুত শব্দটো আমি ইতিমধ্যে পাই আহিছোঁ যেতিয়া আদম আলাইহিছালাম তেখেতৰ বিবি আৰু ইবলিছৰ যেতিয়া অবাধ্যতা হৈছিল তেতিয়া মহান আল্লাহে হুকুম কৰিছিল অহবিত তোমালোক নামি যোৱা গতিকে কিছুমান পাথৰ আছে ৱাইন্না মিনহা লামা ইয়াহবিতু আৰু তাৰ মাজত এনে কিছু পাথৰ আছে শিল আছে যিবোৰ নামি আহে লামা ইয়াহবিতু মিন খাছিয়াতিল্লাহি আল্লাহৰ ভয়ত নামি আহে প্ৰিয় দৰ্শকবৃন্দ আমি প্ৰত্যেকেই জানো বা প্ৰত্যেকেই দেখিছোঁ প্ৰত্যেকেই বিভিন্ন সময়ত আমি বাতৰিটো আমি দেখিবলৈ পাওঁ যেতিয়া লেণ্ডশ্লাইডিং হয় পাহাৰৰ ওপৰৰ পৰা ডাঙৰ ডাঙৰ শিল খহি পৰি আহে মহান আল্লাহে কৈছে যে তেনেধৰণৰ শিলবোৰ প্ৰকৃততে আল্লাহৰ ভয়ত নামি আহে বা আল্লাহৰ ভয়ত সেই শিলবোৰ এঠাইৰ পৰা আন এঠাইলৈ স্থানান্তৰিত হয় এইটো মহান আল্লাহে কোৱা কথা এনেধৰণৰ কিছুমান শিল আছে যিবোৰ আল্লাহৰ ভয়ত নামি আহে বা আল্লাহৰ ভয়ত এঠাইৰ পৰা আন ঠাইলৈ স্থানান্তৰিত হয় গতিকে দৰ্শকবৃন্দ আমি ইতিমধ্যে কৈ আহিছোঁ যে আলিফ লাম মিম জালিকাল কিতাবিল্লাহ ৰাই বা ফি হি ইয়াৰ ভিতৰত কোনো সন্দেহ নাই গতিকে এনেধৰণৰ কথাবোৰক আমি 100% বিশ্বাসত আনিবই লাগিব যে এনে কিছু পাথৰ আছে যিবোৰ আল্লাহৰ ভয়ত প্ৰকৃততে নামি আহে ৱামাল্লাহু বিগাফিলিন আম্মা তাআমালুন ৱামাল্লাহু আৰু আল্লাহ বিগাফিলিন উদাসীন নহয় একো নজনাকৈ নাথাকে আম্মা তাআমালুন যি তোমালোকে কৰা তাৰপাছত মহান আল্লাহে কৈছে আফা তাতমাউনা এইটো প্লুৰেলত আছে অৰ্থাৎ প্ৰশ্ন কৰিছে মহান আল্লাহে তোমালোকে আশা কৰা নেকি তোমালোকে ভাবা নেকি নিশ্চিতভাৱে ই মোহাম্মদ সাল্লাল্লাহু আলাইহি আৰু তেখেতৰ সংগীসকলক উদ্দেশ্য কৰি মহান আল্লাহে কৈছে যে তোমালোকে আশা কৰা নেকি আফা তাতমাউনা কি আশা আন ইউমিনু লাকুম যে তোমালোকক ইহঁতে বিশ্বাস কৰিব বা তোমালোকৰ কথাত তেওঁলোকে ইমান আনিব ৱাকাদ কানা ফারিকুন আৰু নিশ্চয় সিহঁতৰ মাজত ফারিকুন কিছুমান এনেকুৱা দল আছে কিছুমান এনেকুৱা গ্ৰুপ আছে যিসকলে কি কৰে মিন হুম তেওঁলোকৰ মাজত সেই দলসমূহে কি কৰে ইয়াছমাউনা কালাম আল্লাহ আল্লাহৰ কালাম আল্লাহৰ কথা ইয়াছমাউনা তেওঁলোকৰ মাজত এনে কিছুমান দল আছে যিবোৰ
যিবোৰ দলে যিবোৰ দলৰ মানুহবোৰে আল্লাহৰ কালাম শুনে, ইয়াস্মাউনা কালাম আল্লাহ, তাৰ পাছত কি কৰে, সুম্মা ইউহাররিফু নাহু, সুম্মা তাৰ পাছত ইউহাররিফু না, তাক বিকৃত কৰে, সলনি কৰে, হু আল্লাহৰ সেই কথাবোৰ শুনে, শুনাৰ পিছত আল্লাহৰ কথাবোৰ বিকৃত কৰে, মিম বাদি মা আকালু হু, মিম বাদি তাৰ পাছত, মা আকালু হু, সেই যিবোৰ কথা শুনিছিলে তাক খুব ভাল ধৰণে বুজি পোৱাৰ পাছত তেওঁলোকে তাক বিকৃত কৰে, সলনি কৰি দিয়ে, ৱহুম ইয়ালামুন, আৰু সিহঁতে আল্লাহে কি কৈছে সেই কথাবোৰ তেওঁলোকে জানে। দৰ্শকবৃন্দ, বনী ইছৰাইলৰ কৌম লগত জড়িত ঘটনা পৰিঘটনা, গতিকে নিশ্চয় পৰিৱেশটো এনেকুৱা, বনী ইছৰাইলৰ কৌমৰ কিতাপ তেওঁলোকে যথাযথভাৱে মৰ্যাদাত ৰাখিব নোৱাৰাৰ বাবে মহান আল্লাহে মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ দ্বাৰা এই কোৰাণ পঠিয়াইছিলে, গতিকে ইয়াত দুটা পক্ষৰ মাজত কথা বতৰা ভাৱ বিনিময়ৰ এটা পৰিৱেশ ইয়াৰ পৰা স্পষ্টভাৱে পৰিস্ফুট হৈ ওলাই আহিছে, যে প্ৰথম যিসকলে আগৰ বনী ইছৰাইলৰ কৌমসকলে আল্লাহৰ কালাম শুনে, শুনে বুজি পায়, বুজি পোৱাৰ পাছত তাক কি কৰে, তাক বিকৃত কৰি দিয়ে। ৱাইজা লাকু আল্লাজিনা আমানু, ৱাইজা লাকু, আৰু যেতিয়া তেওঁলোকে লগ পায়, লগ হয়, মিলিত হয়, আল্লাজিনা আমানু, যিসকলে ইমান আনিছে, পালু আমান্না, তেওঁলোকে কয় আমি ইমান আনিছোঁ, ৱাইজা খালা বাদুহুম ইলা বাদিন, ৱাইজা খালা, আৰু যেতিয়া অকলশৰীয়াকৈ বাদুহুম ইলা বাদিন এজনে আনজনৰ লগত মিলিত হয়, পালু, তেওঁলোকে কয়, আত্মহাদ্দিছু নাহুম, প্ৰশ্ন কৰিছে, আত্মহাদ্দিছু নাহুম, ইয়াত হাদি শব্দটো আহিছে, আত্মহাদ্দিছু নাহুম, যে তোমালোকে বৰ্ণনা কৰি দিছা নেকি, তোমালোকে বুজাই দিছা নেকি, বিমা ফাতাহাল্লাহু, যি আল্লাহে এতিয়া খুলি দিছে এই কিতাপৰ দ্বাৰা, যিহেতু এই কিতাপ তেওঁলোকে শুনিছে, শুনি বুজি পাইছে, তেওঁলোকে বিকৃত কৰিছে, গতিকে তেওঁলোকে এজনে আনজনক যেতিয়া লগ হয়, তেওঁলোকে তেতিয়া এজনে আনজনক সোধে যে এই কিতাপত যি আল্লাহে খুলি দিছে, বিমা ফাতাহাল্লাহু আলাইকুম, তোমালোকৰ ওপৰত যি আল্লাহে খুলি দিছে এই কথাবোৰ তোমালোকে তেওঁলোকক কি বৰ্ণনা, সাধাৰণ মানুহখিনিক কি বৰ্ণনা কৰি দিছা নেকি, লি ইউহাজুকুম, যাতে যাতে তোমালোকে বিতৰ্ক কৰিব পাৰা, বিতৰ্কত লিপ্ত হ'ব পাৰা, যুক্তি দেখুৱাব পাৰা, বিহি এই নতুনকৈ অহা কিতাপৰ ওপৰত, ইন্দা ৰাব্বিকুম, যি আল্লাহৰ ফালৰ পৰা আহিছে, সেই কিতাপখনৰ বিষয়ে তোমালোকে এজনে আনজনৰ লগত যেতিয়া মিলিত হয় তেওঁলোকে কথা পাতে, যে তোমালোকে ইতিমধ্যে যিহেতু তেওঁলোকে আমি আগৰ আয়াতত পাই আহিছোঁ যে শুনে আল্লাহৰ কালাম শুনে, শুনি তাক ভাল ধৰণে বুজি পায়, বুজি পোৱাৰ পাছত তেওঁলোকে বিকৃত কৰে, গতিকে যেতিয়া ইমান অনা মানুহসকলক লগ হয় তেওঁলোকে কয় যে আমি ইমান আনিছোঁ, আৰু যেতিয়া তেওঁলোকে এজনে আনজনৰ লগত লগ হয় তেতিয়া কয় যে তোমালোকে তেওঁলোকক কি সাধাৰণ মানুহখিনিক কি আল্লাহৰ ফালৰ পৰা যি এতিয়া মুকলি কৰি দিছে, যি খুলি দিছে এই কথাবোৰ তোমালোকে তেওঁলোকক কি বুজাই দিছা নেকি, বৰ্ণনা কৰি দিছা নেকি, যে তোমালোকে সিহঁতৰ লগত বিতৰ্কত লিপ্ত হ'ব পাৰা, ইন্দা ৰাব্বুকুম, তোমাৰ তোমালোকৰ প্ৰতিপালকৰ ওচৰত, আফালা এটা আঁকিলোঁ, তোমালোকে কি চিন্তা নকৰা নেকি, তোমালোকে অকল নখটোৱা নেকি, তোমালোকে বুজিব চেষ্টা নকৰা নেকি, আৱা লা ইয়ালামুনা, অথবা লা ইয়ালামুনা, তেখেতসকলে কি নাজানে নেকি, আন্নাল্লাহু ইয়ালামু মা ইউসিররুনা ওয়া মা ইউলিনুনা, তেখেতসকলে সিহঁতে কি নাজানে নেকি, যে আল্লাহে নিশ্চয় জানে যে সিহঁতে কি গোপন কৰিছে অথবা সিহঁতে কি প্ৰকাশ কৰিছে, যদিও অকলশৰীয়াকৈ কথা পাতিছে, আল্লাহেতো এই বিষয়ে গোটেইখিনি কথা জানে, গতিকে সেই বিষয়ে ইয়াত কৈ কোৱা গৈছে। তাৰপাছত মহান আল্লাহে কৈছে, ৱামিন হুম উম্মিয়ুনা লা ইয়ালামুনা আল কিতাব, প্ৰিয় দৰ্শক বৃন্দ, ইয়াত উম্মি শব্দটো আহিছে, আমি চাওঁ এই উম্মি শব্দলৈ সমাজত বিভিন্ন ধৰণৰ কথা বতৰা চলি থকা আমি দেখিবলৈ পাইছোঁ, শুনিবলৈ পাইছোঁ, মোহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক এই উম্মি শব্দটো লৈ বহুতে অশিক্ষিত বুলি কয়, বহুতে লিখা পঢ়া নাজানে, লিখিব নাজানে, পঢ়িব নাজানে, ইত্যাদি বিভিন্ন ধৰণৰ কথা কয়, কিন্তু মহান আল্লাহে এই উম্মিয়ুনা প্লুৰেলত কৈছে যে ৱামিন হুম, সিহঁতৰ মাজত উম্মিয়ুনা, উম্মিয়ুন আছে, উম্মি মানুহবোৰ আছে,
আৰু এই উম্মি মানুহবোৰৰ বিষয়ে আল্লাহে কৈয়ে দিছে লগে লগে লা ইয়ালামুন আল কিতাবা, যে সাধাৰণ মানুহ যিসকলে কিতাব নাজানে তেওঁলোকক মহান আল্লাহে কোৱা কৈছে যে উম্মি উম্মিয়ুন, গতিকে কিতাব নজানে অর্থাৎ যি এই কিতাবখন আহিছে সেই বিষয়ে যিসকলে নাজানে বা আজিও বর্তমান অবস্থাত এই কিতাব আমার মাজত থকার পাছতো আমি যদি এই কিতাবের ভিতরত কি আছে আমি যদি না জানো তেতিয়া বাহ্যিক দৃষ্টিভঙ্গিত আমি যিমানে শিক্ষিত হও নহও আমি প্রকৃততে এই উম্মি ইউনর ক্যাটেগরিতে আহি যাম, যেহেতু আমি কিতাব না জানো। লা ইয়ালামুন আল কিতাবা বলি কইছে, যে কিতাব না জানে ইল্লা আমানিয়া, আর এই কিতাব না জানা মানুষরে কি করে তেওঁলোকে থাকে অলিক বাসনা অলিক সপোন, বিভিন্ন ধরনের সপোন অলিক বাসনাত তেওঁলোকে থাকে। ওয়াইন হুম ইল্লা ইয়াজুন নুন, আর সিহতে কি হয় যে ধারণার উপরত চলে যেহেতু কিতাব না জানে তেওঁলোকে, গতিকে তেওঁলোকে বিভিন্ন ধরনের অলিক বাসনা অলিক সপোন অলিক রঙিন সপোন লৈ থাকে আর তেওঁলোকে ধারণার উপর থাকে কিন্তু তেওঁলোকে কিতাব না জানে। গতিকে আল্লাহে এই মানুহখিনিক মন করে যাব, গোটেই ইয়ার ধারাবাহিকতা খুব লিঙ্কত আমি চিন্তা করব লাগিব যে এক শ্রেণীর মানুষ আছিল, সেই মানুষখিনিয়ে আল্লাহর কালাম শুনিছিলে, শুনি পেলে তাক বুঝিছিলে, বুজার পাছত তাক বিকৃত করেছিলে, বিকৃত মুখেরে করা নাই। মহান আল্লাহ ইয়াত কইছে ফা ওয়াইলুল লিল্লাজিনা, গতিকে ফা ওয়াইলুল লিল্লাজিনা, সেই সকলের ধ্বংস অনিবার্য, কোন সকলের ইয়াকতুবুন আল কিতাবা বিআইদিহিম, ইয়াকতুবুনা যি সকলে কিতাব লিখিছে ইতিমধ্যে কইছে তেওঁলোকে বিকৃত করেছে, আল্লাহর এই কালাম তেওঁলোকে শুনিছে বুঝিছে তারপর বিকৃত করেছে, বিকৃত করে তেওঁলোকে কিতাব লিখা বলে কয়ে আছে যে তেওঁলোকৰ ধ্বংস অনিবার্য। যিসকলে ইয়াকতুবুনাল কিতাবা কিতাব লিখিছে বি আই ডি হিম তেওঁলোকৰ নিজে হাতেৰে, সুম্মা তাৰপিছত ইয়াকুলুনা সিহঁতে কয় হাজা মিন ইনদিল্লাহি, এই কিতাব আল্লাহৰ পৰা অহা। দৰ্শকবৃন্দ, গোটেই ঘটনা পৰিঘটনাৰ লগত আমাৰ বাস্তৱ অৱস্থাসমূহো আমি চিন্তা কৰাৰ নিশ্চিতভাৱে ইয়াক প্ৰয়োজন আছে যে যিসকলে নিজে হাতেরে কিতাব লিখিছে তেওঁলোকৰ ধ্বংস অনিবার্য, আর সিহতে কয় যে এই কিতাব আল্লাহৰ পৰা আহিছে, লিয়াস্তারু বিহি সামানান কালিলান, যাতে সামান্য এটা অর্থ মূল্যৰ বিনিময়ত তেওঁলোকে ক্রয় কৰিব পাৰে, কিনা বেচা কৰিব পাৰে কিতাব, কিন্তু তেওঁলোকে আল্লাহৰ কালাম শুনি তাক বিকৃত কৰি কিতাব লিখা বলে কয়ে আছে, গতিকে তেওঁলোকর ধ্বংস অনিবার্য বলে কইছে। ফবাইলুল্লাহুম মিম্মা কাতাবা আইদিহিম, ফবাইলুল্লাহুম, আর সিহঁতর ধ্বংস নিশ্চিত অনিবার্য, মিম্মা কাতাবা আইদিহিম, কিয় ধ্বংস অনিবার্য, যেহেতু সিহঁতর নিজ হাতেরে কিতাব লিখিছিলে। ওয়াইলুল্লাহুম মিম্মা ইয়াকসিবুন, আর সিহঁতর ধ্বংস এইটো কারণেও অনিবার্য, মিম্মা ইয়াকসিবুন, জি তেওঁলোকে উপার্জন করেছে এনে ধরনের কাম করে আল্লাহর কিতাব বিকৃত করে, আল্লাহে নোকোয়া কথাবুর লিখি যি তেওঁলোকে উপার্জন করেছে তার বাবে তেওঁলোক ধ্বংস হব। তারপর মহান আল্লাহে কইছে ওয়াকালু লান তামাসানান নারু, এই মানুষগুলো কয় ওয়াকালু লান তামাসানান নারু, আমাক এই জাহান্নামের জুয়ে কেতিয়াও স্পর্শ করিব নোৱাৰে, ইল্লা আইয়ামান মা'দুদাতিন, কেবল মাথো কেইটামান নির্দিষ্ট দিনের বাহিরে। দর্শক মন্ডলী, আমার সমাজত একটা খুব সুপ্রতিষ্ঠিত কথা আমার মাঝে চলি থাকে যে জি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কলিমা পড়িছে হি এদিন নহয় এদিন জান্নাতলে যাবই, যদিও প্রথমত জাহান্নামত থাকে পরবর্তী সময়ত হি জান্নাতলে যাবই, তার মানে প্রথমতে যদিও তেওঁ জাহান্নামত থাকে এদিন নহয় এদিন জান্নাত, তার মানে কিছুদিন জাহান্নামত থাকার পিছত পরবর্তী সময়ত, এই কথা আমার সমাজত বহুল প্রচলিত আছে, গতিকে এনে ধরনের কথাবোৰ উৎস আমি এনেবোর আয়াতর পৰা আহিছে নেকি আমি নিশ্চিতভাবে চিন্তা করার থল আছে, কিয়নো ইয়াত কৈছে সেই মানুষকলে যিসকলে কিতাব নিজ হাতেরে লিখিছে আল্লাহর কালাম শুনি বিকৃত করেছে, সেই মানুষকলে কয় যে
আমাক জাহান্নামৰ জুয়ে স্পৰ্শ কৰিব নোৱাৰে মাথো কেইটামান দিনৰ বাহিৰে কুল তেতিয়া আল্লাহে কৈছে কৈ দিয়া আত্তাখাজতুম ইনদাল্লাহি আহাদান যে তোমালোকে এনেধৰণৰ কথা যে কৈছা কি তোমালোকে আল্লাহৰ পৰা কোনো অংগীকাৰ লৈছা নেকি ফালান ফালান ইউখলিফাল্লাহু আহদাহু যে আল্লাহে তেওঁৰ অংগীকাৰ ভংগ নকৰিব নকৰে আম ইয়াকুলুনা আলাল্লাহি অথবা ইয়াকুলুনা আলাল্লাহি তোমালোকে আল্লাহৰ বিষয়ে কোৱা মালা তালামুন যিটো তোমালোকে নাজানা যিহেতু তোমালোকে ধাৰণাৰ ওপৰত চলা বুলি কৈছে বিভিন্ন অনুমানৰ ওপৰত চলা বুলি কৈছে গতিকে বিকৃত কৰা কিতাপৰ ওপৰত তোমালোকে থাকি তোমালোকে এনেধৰণৰ কথাবোৰ যে কৈছা তোমালোকক কি আল্লাহৰ পৰা কোনো ধৰণৰ অংগীকাৰ লৈছা নেকি যে আল্লাহে তোমালোকৰ অংগীকাৰ ভংগ নকৰিব অথবা তোমালোকে সেই বিষয়ে কিতাপত আল্লাহে কি কৈছে সেই বিষয়ে নজনাকে আম তাকুলুনা আলাল্লাহি আল্লাহৰ বিষয়ে যে তোমালোকে কোৱা মালা তালামুন যি তোমালোকে নাজানাই তাৰ পাছত মহান আল্লাহে কৈছে বালা নিশ্চয় কিয় নহয় মান কাছাবা চাইয়াতিন যি উপাৰ্জন কৰিব চাইয়াতিন এটা ডাঙৰ গুণাহ অপৰাধ যি এটা উপাৰ্জন কৰিব ৱা আহাতাত বিহি খাতিয়াতুহু আৰু সেই গুণাহে কি কৰিব গুণাহৰ কাৰণে তাক চাৰিওফালৰ পৰা তাৰ ঘেৰাও কৰি ধৰিব কাৰণ এটা গুণাহৰ বিভিন্ন ধৰণৰ পাৰ্শ্বক্ৰিয়া থাকে এটা গুণাহ কৰাৰ লগে লগে এটা ভুল কৰাৰ লগে লগে মানুহে বহুত ধৰণৰ এটা মিছা কথা কোৱাৰ লগে লগে বহুত মিছা কথা ক'ব লাগে উদাহৰণস্বৰূপে গতিকে তাক চাৰিওফালে তেনেকুৱাবোৰ ধৰণৰ গুণাহে তেওঁ আগুৰি ধৰিব ফাউলাইকা আছহাবুন্নাৰ গতিকে ইহঁতে আছহাবুন্নাৰ ইহঁতে হ'ব জাহান্নামৰ জুইৰ অধিবাসী হুম ফিহা খালিদুন আৰু তাত তেওঁলোক অনন্তকাল থাকিব চাওক কিছু সময় থকাৰ পিছত যে জুয়ে স্পৰ্শ কৰিব নোৱাৰে বুলি যিটো কথা কৈছে মহান আল্লাহে কৈ দিছে যে জাহান্নামত থাকিব হুম ফিহা খালিদুন তেওঁলোক অনন্তকালৰ বাবে থাকিব তাৰ পাছত মহান আল্লাহে কৈছে ৱাল্লাজিনা আমানু আৰু যিসকলে ইমান আনিছে ৱামিলু ছালিহাত ছালিহাতি আৰু নিজ পৰিশুদ্ধিৰ কৰ্ম কৰিছে এই কিতাপৰ উৎসৰ আধাৰত হ'ব লাগিব উলাইকা আছহাবুন জান্নাতি আৰু সিহঁতে হ'ব জান্নাতৰ অধিবাসী হুম ফিহা খালিদুন আৰু তেওঁলোকে তাত অনন্তকাল থাকিব গতিকে দুটা কথা স্পষ্ট হৈ গৈছে যি জান্নাতত থাকিব সি অনন্তকাল থাকিব যি জাহান্নামত থাকিব সি অনন্তকাল জাহান্নামত থাকিব লাগিব গতিকে আমাৰ সমাজত যি এনেকুৱা ধৰণৰ কিছুমান বহুল কথা প্ৰচাৰিত হৈ আছে গতিকে আমি কোৰাণৰ দৃষ্টিভংগীৰে এই কথাবোৰ পৰ্যালোচনা কৰি চোৱাৰ নিশ্চিতভাৱে প্ৰয়োজন আছে আৰু এই গোটেই ঐতিহাসিক যিবোৰ ঘটনা পৰিঘটনা আছে এই ঘটনাবোৰৰ লগত আজি আমি বৰ্তমান অৱস্থাটো কিবা কাৰণত জানিয়েই হওক বা অজানিতেই হওক আমি এনেকুৱাবোৰ বিষয়বস্তুৰ লগত আজিও আমি জড়িত হৈ আছোঁ নেকি এই দিশবোৰো আমি চিন্তা কৰি চোৱাৰ নিশ্চিতভাৱে প্ৰয়োজন আছে আলহামদুলিল্লাহ আজি আমাৰ অনুবাদ আলোচনা আমি ইমানতে সমাপ্ত কৰিব লৈছোঁ আশা কৰোঁ ইনশাল্লাহ পৰৱৰ্তী আয়তৰ পৰা আমি পৰৱৰ্তী খণ্ডত আগবাঢ়ি যাম ৰব্বানা আমান্না বিমা আনজালতা ফাকতুবনা মা আছ-শাহিদিন আসসালামু আলাইকুম।